লেতেৰা ঘিন লগা শৌচাগাৰৰ মলমূত্ৰৰে উপচি পৰিছে এখন বজাৰ ফল মূল ভালপোৱাসকলে ভালকৈ চাওক এই প্ৰতিবেদন প্ৰথমে চাই লওক তিনিটা বিশেষ দৃশ্য এইটো এটা প্ৰথমটো দৃশ্য হৈছে এখন এখন ফল মূলৰ মার্কেট আৰু মই যদি তাৰ বিপৰীত দিশে চাওঁ এটো হৈছে জিএমচিৰ এটা হোসাগার আৰু তাৰ মাজৰ যেটো পথ সেই পথটোৰ উপচি পৰে মলমূত্র গুৱাহাটীৰ বিভিন্ন স্থানলৈ ফলমূল যোগান ধৰা ফাঁচি বজাৰৰ এখন পাইকাৰী ফলমূলৰ বজাৰ কিন্তু লেতেৰা কদৰ্যময় পৰিবেশৰ মাজত এইসকল ব্যৱসায়ীয়ে চলাই আছে বৃহৎ বজাৰখন ঘৃণনীয় পৰিবেশৰ সৃষ্টি কৰিছে গুৱাহাটী পৌৰ নিগমৰ এইটো হোসাগারে বছৰেকীয়া হিচাপত শৌচাগাৰ লিজত লৈ দৈনিক টকা উপাৰ্জন কৰাৰ সমানে সমানে পৰিষ্কাৰ নকৰাৰ প্ৰতিফলন ইয়া শৌচাগাৰৰ টেংকী ভৰ্তি হৈ বজাৰখনৰ পথ উপচি পৰিছে মলমূত্ৰে বেপাৰটো বেয়াকৈ চলিছে এনেকৈ কেনেকৈ কাষ্টমাৰ আহিব এনেকৈ হ'লে কাষ্টমাৰ আহিব পাৰিব নেকি খোৱা বস্তু হয় এতিয়া যে সেই লেতেৰাৰ ওপৰত দোকানদাৰী কৰে সেইটোতো খোৱা বস্তু আমাৰ নিজৰ এটাই আছে নহয় সেইটো পুৰা লেতেৰা ৰাতা বহুত চাৰা নিকলতা ইচমে সে লেট্ৰিন কাষ্টমাৰ্ছক বহুত দিগদাৰী হতা ইচমে কাষ্টমাৰ আজি এক ভি যাত্ৰা হোৱা নাই মাল কা শৌচাগাৰ পৰিচালনা কৰা এইজন ব্যক্তিৰ মুখেৰে শুনক বছৰত কিমান টকা প্ৰদান কৰিব লাগে পৌৰ নিগমক আৰু তাৰ বিপৰীতে শৌচাগাৰৰ টেংকী আকৌ চাফা কৰিবলৈ টকা প্ৰদান কৰিব লাগে স্থানীয় ব্যৱসায়ীসকলেহে লেট্ৰিন 5 টকা পেচাব 2 টকা এনেইতো বহুত পইচা আছে বছৰত দিব লাগে 50,000 যিজনে আপোনাৰ যাৰ আণ্ডাৰত মানে লেট্ৰিনটো ৰাখিছে তেওঁ নিজে আমাৰ পৰা পইচা উঠায় যোনদিনা মানে মহিলা বাহিৰ হয় সেইদিনা আমাৰ পৰা পইচা উঠায় চাফা কৰাৰ বিনিময়ত আমি দিব লাগে হয় তেওঁ নিদিয়ে কিন্তু এতিয়া শুনক ব্যাগুম গুৱাহাটী পৌৰ নিগমৰ দায়িত্ববোধৰ প্ৰসংগ স্মাৰ্ট চিটি হিচাপে গুৱাহাটী গঢ় দিয়াৰ বৰ বৰ কথা কোৱা পৌৰ নিগম কৰ্তৃপক্ষই এই পৰিৱেশ কেতিয়াবা নিৰীক্ষণ কৰিছেনে সেইটো আপোনাৰ টিভিত হ'ব বা আপোনাৰ পেপাৰত হ'ব কিন্তু প্ৰকৃততে কেতিয়াও নহয় স্মাৰ্ট চিটি জীৱনতো নহয় আমাৰ জি এম চিয়ে যদি স্মাৰ্ট হ'ব নোৱাৰে চিটি কেনেকৈ স্মাৰ্ট বনাব পাৰিব শীঘ্ৰে ফাঁচি বজাৰৰ এইখন বজাৰ পৰিষ্কাৰ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰক পৌৰ নিগমে অন্যথা বন্ধ কৰা হওক কদৰ্যময় পৰিৱেশ সৃষ্টি কৰা এইটো শৌচাগাৰ ভিডিঅ' জাৰ্ণেলিষ্ট উপমন্যু ৰাভাৰ সহযোগত অনুপজ্যোতি নাথৰ ৰিপৰ্ট প্ৰতিদিন টাইম